ইয়াতে এখন ঘৰ আছিল, কিন্তু এতিয়া সেই ঘৰখন নাই। ৰৈছেগৈ মাথো কেইখনমান টিনপাত আৰু কেৱল পলখ। এই দৃশ্যটো হৈছে শিৱসাগৰ জিলাৰ আমগুৰি বিধানসভা সমষ্টিৰ ৰূপহী মুখৰ। 13 জুলাইত অহা ব্ৰহ্মপুত্ৰৰ বলিয়া মানে এইগৰাকী বিধৱা মহিলা সেন্দুৰী কলিতাৰ সেই আপোন ঘৰখন উটুৱাই দিলে, থানবান কৰি পেলালে এই বিধৱা মহিলাগৰাকীৰ সকলো সাঁচতীয়া সপোন। আৰু এতিয়া সকলোৰে বাট নেদেখা হৈছে এইগৰাকী মহিলাই। হঠাৎ অহা ব্ৰহ্মপুত্ৰৰ বলিয়া মানে একোৱে নেৰিলে মহিলাগৰাকীলৈ বুলি। ব্ৰহ্মপুত্ৰৰ বলিয়া মানে এৰি গ'ল মাথো কেৱল পলস। আৰু এতিয়া এইগৰাকী বিধৱা মহিলাই সকলোৰে বাট নেদেখা হৈছে। অকণমান আশ্ৰয়, এটুকুৰা বস্ত্ৰ আৰু এমুঠি অন্নৰ বাবে এইগৰাকী মহিলাই এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। বানাক্ৰান্ত গাঁৱৰ ৰাইজে মহিলাগৰাকীৰ চকুলো যদিও মচিবলৈ চেষ্টা কৰিছে, তথাপিও সফল হোৱা নাই। সকলো হেৰুৱাৰ বেদনা আৰু শোকত ভাগি পৰা এইগৰাকী বিধৱা মহিলা সেন্দুৰী কলিতাৰ এতিয়া নিৰুপায়। বিধৱা মানে মই শিৱসাগৰ জিলাৰ পহিমুখৰ বাসিন্দা। মই এগৰাকী বিধৱা মানুহ। তাৰপিছত এতিয়া বানপানী আহিলে এই 12 জুলাইৰ দিনা, তাৰপিছত প্ৰবাল সোঁতত এয়া 13 জুলাইত মোৰ ঘৰ দুৱাৰ সা সম্পত্তি গোটেই লৈ মানে পানীত হজম অফলা পৰি। মই এতিয়া লোকৰ ঘৰে ঘৰে ভাত খাই খাই আছোঁ আৰু জীয়াই। এতিয়া চৰকাৰৰ ফালৰ পৰা মোক আৰু কি সহায় কৰে, মোক সহায় লাগে। খবৰ ল'বলৈ এনেকৈ আহিছিলে পাৰ্টীয়ে পাৰ্টীয়ে, কিন্তু বিধায়ক নাই অহা। আমগুৰি সমষ্টি বিধায়ক অহা নাই, আহিছিলে ইয়াত নাই সোমোৱা। আনহাতে হঠাৎ অহা ব্ৰহ্মপুত্ৰৰ বলিয়া মানে ৰূপহী মুখৰ আন আন অঞ্চলসমূহো পুতি পেলালে পলসেৰে। ব্যুৰ' ৰিপৰ্ট, টাইম 8।